স্বাগতম জনাইছোঁ জ্ঞান শ্বৰ্ট ক্ৰেছ ক'ৰ্ছৰ অন্য এটা শ্ৰেণীলৈ আজি আমি শিকিম বিভিন্ন আকৃতিবোৰৰ কালি আৰু পৰিসীমা এইবোৰৰ বিষয়ে কাৰণ তোমালোকৰ পৰিমিতিৰ অংকবোৰ কৰিব গ'লে এই সূত্ৰবোৰ তোমালোকক লাগিবই এই সূত্ৰবোৰ যদি তোমালোকে নাজানা অংকবোৰ কৰিব নোৱাৰিবা গতিকে সেই সূত্ৰবোৰ তোমালোকক মনত ৰখাবলৈ আজি আমি ক্লাছটো লৈ আহিছিলোঁ আহচোন ক্লাছটো আৰম্ভ কৰোঁ এতিয়া নেক্সট চাও আহা আমি ৰম্বাছত চাওঁ ৰম্বৰ পৰিসীমা আৰু কালিনো কেনেকুৱা হয় এতিয়া সামান্তৰিকৰ ক্ষেত্ৰত চাও আহা গতিকে এই সূত্ৰখিনি এই পৰিসীমা আৰু কালিৰ সূত্ৰখিনি তোমালোকে ভালদৰে মনত ৰাখিবা তোমালোকৰ একেবাৰে মনত নাথাকিব তোমালোকে বহীত লিখি লিখি ৰাখিবা যাতে তোমালোকৰ সেইবিলাক চাই থাকিব পাৰা আৰু এই চাই থাকি তোমালোকৰ অংকবোৰ কৰোঁতে কাৰণ তোমালোকে এম চি কো আহিব এম চি কোত কেতিয়াবা এনেকুৱা সূত্ৰবোৰ ব্যৱহাৰ কৰিব লাগিব গতিকে তোমালোকৰ সূত্ৰবোৰ মনতে নাথাকে এম চি কোৰ কৰিব নোৱাৰিবা সেইকাৰণে এই সূত্ৰবোৰ তোমালোকে ভালকৈ মনত ৰাখিবা আৰু অংকবোৰ ভালদৰে কৰি যাবা কেছ কৰ্চ আমাৰ ছাবস্ক্ৰাইবাৰৰ কাৰণে একেবাৰে সম্পূৰ্ণ বিনামূলীয়া গতিকে এই কেছ কৰ্চ পাবলৈ আপোনালোকে সোনকালে ছাবস্ক্ৰাইব কৰক